ছাত্ৰ ছাত্ৰীসকল আজি আমি ক্লাছ 7ৰ দ্য ড্ৰাম নামৰ চেপ্টাৰটোৰ চামাৰিটো আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। দ্য ড্ৰাম ইজ এ ৰাজস্থানী folk tale. A folk tale is a very old traditional story that was originally passed on to people in spoken form. ড্ৰাম নামৰ পাঠটো হ'ল এটা ৰাজস্থানী লোকগল্প। লোকগল্প হ'ল বহুত প্ৰচলিত গল্প, যি গল্পবিলাক সাধাৰণতে মানুহৰ মুখে মুখে চলি আছিল। This story is about a poor family of Rajasthan. In that family there was two members, mother and son. The mother's name was Lakshmi. She worked very hard to earn their livelihood. She ground grains for people and got money in return. With that money she buy their necessary things. এই গল্পটো এটা ৰাজস্থানী দুখীয়া পৰিয়ালৰ বিষয়ে। সেই পৰিয়ালটোত দুজন মানুহ আছিল, মাক আৰু পুতেক। মাকৰ নাম আছিল লক্ষ্মী। তাই সিহঁতৰ জীৱনটো চলাবৰ বাবে কঠোৰ পৰিশ্ৰম কৰিছিল। তাই মানুহৰ শস্য পিহা কাম কৰিছিল আৰু তাৰ বাবে তাই টকা পাইছিল। সেই টকাৰে তাই সিহঁতৰ প্ৰয়োজনীয় বস্তুবিলাক কিনিছিল। One day Lakshmi was going to market. Then her son asked his mother to buy a drum for him. Lakshmi smiled lovingly and went to market. She bought some necessary things like flour and salt from the market. She wished she will buy a drum for her son, but she has no money left. She was very sad on her way back home. She picked two nice pieces of wood on the way. After reaching home, she said grimly to her son, I am very sorry, son. I could not afford a drum for you. Son said, never mind, mother. You can give it later. Now can I take these two pieces of wood to play? Lakshmi said yes, but return before dusk. এদিন লক্ষ্মী বজাৰলৈ গৈ আছিল। তেতিয়া তাইৰ ল'ৰাই তাক এটা ড্ৰাম কিনি আনিবলৈ কৈছিল। তাই মৰমত হাঁহিছিল আৰু বজাৰলৈ গুচি গৈছিল। তাই বজাৰত ময়দা আৰু নিমখৰ দৰে কিছুমান প্ৰয়োজনীয় সামগ্ৰী ক্ৰয় কৰিছিল। তাই ইচ্ছা কৰিছিল যে তাইৰ ল'ৰাৰ বাবে এটা ড্ৰাম কিনিব, কিন্তু তাইৰ হাতত আৰু টকা নাছিল। তাই দুখী মনেৰে ঘৰলৈ আহি আছিল আৰু তাই ৰাস্তাৰ পৰা দুটা ধুনীয়া কাঠৰ টুকুৰা উঠাই লৈছিল। ঘৰত আহি তাই তেওঁৰ ল'ৰাক ক্ষমাহীনভাৱে কৈছিল, মই বহুত দুখিত, তোমাৰ কাৰণে ড্ৰাম ক্ৰয় কৰিব পৰা নাই। পুতেকে কৈছিল, একো নাই মা, তুমি মোক এইটো পিছত দিবা। এতিয়া মই এই কাঠৰ টুকুৰা দুটা খেলিবলৈ লৈ যাব পাৰোঁনে? লক্ষ্মীয়ে কৈছিল, হয়, কিন্তু অন্ধকাৰ হোৱাৰ আগতে উভতি আহিবা। The boy went out to play with his friends. Suddenly he noticed an old woman trying to light her stove with dry cow dung cake to cook for her children, but there was smoke all around. Lakshmi's son came forward and offered his pieces of wood so she could light fire and cook, and that's why the old woman gave him a bread. The boy took the bread and went away. ল'ৰাজন তেওঁৰ বন্ধুসকলৰ লগত ওলাই আহিছিল। হঠাৎ তেওঁ দেখিছিল এজনী বুঢ়া মহিলাই গৰুৰ গোবৰেৰে তাইৰ শিশুৰ বাবে ৰান্ধিবলৈ চোলা বা চৌকা জ্বলোৱাৰ চেষ্টা কৰিছিল, কিন্তু তাত চাৰিওফালে ধোঁৱা আছিল। লক্ষ্মীৰ ল'ৰা আগলৈ আহি তাৰ কাঠৰ টুকুৰা দুটা দিছিল, যাৰ কাৰণে মহিলাজনীয়ে ৰান্ধিব পাইছিল। সেইকাৰণে মহিলাজনীয়ে তাক এটা ৰুটি দিছিল। ল'ৰাজনে ৰুটিখন লৈছিল আৰু গুচি গৈছিল। When he was going on the way, she met a porter's wife. Her child was crying. When the boy came to know the child was crying because of hunger, the boy gave him his bread to the child. Porter's wife
very graceful to the boy and gave him a pot. The boy accepted the pot happily and moved on. যেতিয়া তেওঁ গৈ আছিল তেওঁ এজন কুমাৰৰ গৈণীয়েকক লগ পাইছিল। তাইৰ ল'ৰাই কান্দি আছিল। যেতিয়া লক্ষ্মীৰ ল'ৰাই জানিব পাৰিছিল যে সেই ল'ৰাজন ভোক লাগিছে কাৰণে কান্দিছে, তেওঁ তাক তেওঁৰ ৰুটিটো দিছিল। কুমাৰৰ পত্নীজনীয়ে তেওঁক সন্তুষ্ট হৈ এটা মাটিৰ পাত্ৰ দিছিল। ল'ৰাজনে সুখী মনেৰে পাত্ৰটো লৈছিল আৰু তাৰ পৰা গুচি গৈছিল। After some time he saw a washerman and his wife was quarreling because their only pot was broken by his wife, and now he was no pot to boil his clothes. Then the boy gave them his pot and said that don't quarrel more. For this the washerman was very happy to give a shovel to the boy. অলপ সময় পিছতে তেওঁ দেখিল এজন দুবা তাৰ পত্নীৰ লগত কাজিয়া কৰিছিল কাৰণ সিহঁতৰ একমাত্ৰ মাটিৰ পাত্ৰটো তাৰ পত্নীৰ কাৰণে ভাঙি গৈছিল আৰু এতিয়া সিহঁতৰ কাপোৰ সিজাবলৈ পাত্ৰ নাই। ল'ৰাজনে সিহঁতক তাৰ মাটিৰ পাত্ৰটো দিছিল আৰু কাজিয়া নকৰিব বুলি কৈছিল। এই কাৰণে দুবাজন বহুত আনন্দিত হৈছিল আৰু ল'ৰাজনক এটা হাল চাদৰ দিছিল। Next day the boy saw a man shivering with cold. The man described him. Some robbers had sent away all of his possessions and even his clothes. The boy felt pity for the man and gave him the shovel. The man very happy that he gave the boy his horse. The boy never expected that he would have a horse. He mounted on the horse and moved on. তাৰ পিছত ল'ৰাজনে দেখিল এজন মানুহ ঠাণ্ডাৰ কাৰণে কঁপি আছিল। সেই মানুহজনে তাক বৰ্ণনা কৰিছিল যে কিছুমান ডকাইতে তাৰ সকলো বস্তু লুটপাট কৰি লৈ গৈছে, এনেকৈ তাৰ কাপোৰ কানিও লৈ গৈছে। ল'ৰাজন মানুহজনৰ কাৰণে দুখিত হৈছিল আৰু তেওঁক তাৰ চাদৰটো দিছিল। মানুহজন ইমান আনন্দিত হৈছিল যে তাৰ ঘোঁৰাটো ল'ৰাজনক দি দিছিল। ল'ৰাজনে কেতিয়াও ভবা নাছিল যে তাৰ নিজৰ এটা ঘোঁৰা হ'ব। তেওঁ ঘোঁৰাটোত উঠিল আৰু গুচি গৈছিল। After some time he reached near a wedding party, but he was surprised because all of the people sitting under a tree sadly. He asked them why they were so sad on such a special day. A man replied that the man who was going to arrange the horse has not arrived yet, so they were getting late and they were feared they will miss the auspicious hour of the wedding. The boy immediately offered his horse, so they were so many pleased that asked the boy what they could do for him in return. The boy said, okay, if you really want to give me something, drum that yours musician is carrying. One of them gave the drum to the boy happily and went away. অলপ সময় পিছত তেওঁ এটা বিয়া ঘৰৰ ওচৰ পাইছিল, কিন্তু তেওঁ আচৰিত হৈছিল কাৰণ সকলো মানুহ এটা গছৰ তলত দুখী মনেৰে বহি আছিল। তেওঁ সিহঁতক সুধিছিল যে কিয় সিহঁতে এনেকুৱা এটা বিহে দিনত ইমান দুখী কিয় আছিল। এজন মানুহে কৈছিল যে যিজন ব্যক্তি ঘোঁৰাৰ ব্যৱস্থা কৰিবলৈ গৈছে তেওঁ এতিয়ালৈ অহা নাই, সেইকাৰণে সিহঁতৰ পলম হৈ আছে আৰু এই কাৰণে সিহঁতৰ ভয় লাগিছে যে সিহঁতে বিয়াৰ উপযুক্ত সময় হেৰাই পেলাব। ল'ৰাজনে লগে লগে তাৰ ঘোঁৰাটো দিলে আৰু সেইকাৰণে সিহঁত বহুত আনন্দিত হ'ল আৰু ল'ৰাজনক সুধিল যে সিহঁতে তাৰ কাৰণে কি কৰিব পাৰে। ল'ৰাজনে ক'লে যে যদি সিহঁতে তাক সঁচাই কিবা দিব বিচাৰিছে তেনেহ'লে তাক এটা ড্ৰাম দিব লাগে। সিহঁতৰ এজনে ল'ৰাজনক সুখী মনে ড্ৰামটো দিছিল আৰু গুচি গৈছিল। The boy returned home and said to his mother proudly
how he earned the drum with the 2 pieces of wood. Lakshmi smiled and said to her son, Remember, God help those who helps others. ল'ৰাজনে ঘৰলৈ উভতি আহিছিল আৰু তাৰ মাকক কৈছিল যে কেনেকৈ তেওঁ 2 টুকুৰা কাঠৰ সহায়ত ড্ৰাম পাইছিল। তাৰ মাকে অলপ হাঁহি মাৰি কৈছিল, ভগৱানে তাকে সহায় কৰে যিজনে আনক সহায় কৰে।